ধুবুরী আজমলৰ পৈতৃক সম্পত্তি নহয়, ধুবুরীত আজমলো নহয়, ৰকিবুলো নহয়, জিকিব অকপৰ জাভেদ ইসলাম। তেখেত এটা মই ক্রেডিট দিব লাগিব যে 15 বছৰ কোনো কাম নকৰাকৈ মুসলমান সমাজখনক পিছুৱাই লৈ মুসলমানৰ কান্ধত বন্দুক ৰাখি তেখেতে লাভৱান হৈছে আৰু মুসলমানক এক অন্ধকাৰ জগতলৈ ঠেলি দিছে। তেখেতৰ উন্নয়ন যে জিৰ', এইবিলাক সকলোখিনি ভাবি চিন্তি এইবাৰ ৰাইজে সিদ্ধান্ত লৈছে যে এইজন ব্যক্তিক আৰু একচেপ্ট কৰা নাযায়। বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইসলামৰ দাবী, ধুবুৰীৰ সাংসদ আজমল এইবাৰ নিজকে, কাৰণ আজমলৰ প্ৰতি মুহ ভাঙিছে জনতাৰ, বিপদৰ সময়ত ৰকিবুলো নাহে, কাৰণ ৰকিবুল চালানী। যোৱাবাৰতকৈ এইবাৰ বহুত পৰিৱৰ্তন হৈছে, আজমলৰ প্ৰতি মুখ ভাঙিছে আৰু ৰকিবুল হোসেন ডাঙৰীয়া পুনৰ আজমলৰ পৰিৱৰ্তন নগাঁৱৰ পৰা আৰু এজন আহিব, যিজন ৰকিবুল হোসেনৰ ভাৱমূৰ্তি আমাৰ এই অঞ্চলত ভাল নহয়। তেখেত বিপদৰ সময়ত কেতিয়াও নাছিল, ইনচাৰ্জ মিনিষ্টাৰ থাকোঁতে নগাঁৱত সংখ্যালঘু অধ্যুষিত অঞ্চল সমষ্টি এৰি পেলাই, তাততো মেজৰিটি মুছলিম, সেই নিজৰ সমষ্টি এৰি পেলাই আকৌ ইয়াত কিয় আহিল, এই কথাটোতেই মানুহ বেছি কেয়াৰফুল। ইফালে অকপৰ সভাপতি অতুল বৰাৰো বিশ্বাস, অসমত 14খনৰ 14খনেই জিকিব মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে, গতিকে ধুবুৰীও জাভেদৰে হ'ব তাত সন্দেহ নাই। আমিতো মই ব্যক্তিগতভাৱে মই ভাবোঁ, মই বহুতৰ লগত আলাপ আলোচনা কৰিছোঁ, 14খনৰ ভিতৰত 14খন এখনেই এবাৰ পিবিডিয়ে নাম। ইফালে লক্ষণীয়ভাৱে ধুবুৰীত এতিয়া নিৰ্বাচনী প্ৰচাৰত আজমল উপস্থিত নাই, ৰকিবুল হুছেইন উপস্থিত নাই, অথচ ধুবুৰীক লৈ জয়ী হ'ব বুলি এতিয়া দাবী তুলিছে প্ৰায় প্ৰতিটো দলৰ প্ৰাৰ্থীয়েই। রিঙ্কু দাস আর মন বিকাশ বরগোহাঁয়ের সহযোগত ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ধুবুরী আজমলৰ পৈতৃক সম্পত্তি নহয়, ধুবুরীত আজমলো নহয়, ৰকিবুলো নহয়, জিকিব অকপৰ জাভেদ ইসলাম। তেখেত এটা মই ক্রেডিট দিব লাগিব যে 15 বছৰ কোনো কাম নকৰাকৈ মুসলমান সমাজখনক পিছুৱাই লৈ মুসলমানৰ কান্ধত বন্দুক ৰাখি তেখেতে লাভৱান হৈছে আৰু মুসলমানক এক অন্ধকাৰ জগতলৈ ঠেলি দিছে। তেখেতৰ উন্নয়ন যে জিৰ', এইবিলাক সকলোখিনি ভাবি চিন্তি এইবাৰ ৰাইজে সিদ্ধান্ত লৈছে যে এইজন ব্যক্তিক আৰু একচেপ্ট কৰা নাযায়। বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইসলামৰ দাবী, ধুবুৰীৰ সাংসদ আজমল এইবাৰ নিজকে, কাৰণ আজমলৰ প্ৰতি মুহ ভাঙিছে জনতাৰ, বিপদৰ সময়ত ৰকিবুলো নাহে, কাৰণ ৰকিবুল চালানী। যোৱাবাৰতকৈ এইবাৰ বহুত পৰিৱৰ্তন হৈছে, আজমলৰ প্ৰতি মুখ ভাঙিছে আৰু ৰকিবুল হোসেন ডাঙৰীয়া পুনৰ আজমলৰ পৰিৱৰ্তন নগাঁৱৰ পৰা আৰু এজন আহিব, যিজন ৰকিবুল হোসেনৰ ভাৱমূৰ্তি আমাৰ এই অঞ্চলত ভাল নহয়। তেখেত বিপদৰ সময়ত কেতিয়াও নাছিল, ইনচাৰ্জ মিনিষ্টাৰ থাকোঁতে নগাঁৱত সংখ্যালঘু অধ্যুষিত অঞ্চল সমষ্টি এৰি পেলাই, তাততো মেজৰিটি মুছলিম, সেই নিজৰ সমষ্টি এৰি পেলাই আকৌ ইয়াত কিয় আহিল, এই কথাটোতেই মানুহ বেছি কেয়াৰফুল। ইফালে অকপৰ সভাপতি অতুল বৰাৰো বিশ্বাস, অসমত 14খনৰ 14খনেই জিকিব মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে, গতিকে ধুবুৰীও জাভেদৰে হ'ব তাত সন্দেহ নাই। আমিতো মই ব্যক্তিগতভাৱে মই ভাবোঁ, মই বহুতৰ লগত আলাপ আলোচনা কৰিছোঁ, 14খনৰ ভিতৰত 14খন এখনেই এবাৰ পিবিডিয়ে নাম। ইফালে লক্ষণীয়ভাৱে ধুবুৰীত এতিয়া নিৰ্বাচনী প্ৰচাৰত আজমল উপস্থিত নাই, ৰকিবুল হুছেইন উপস্থিত নাই, অথচ ধুবুৰীক লৈ জয়ী হ'ব বুলি এতিয়া দাবী তুলিছে প্ৰায় প্ৰতিটো দলৰ প্ৰাৰ্থীয়েই। রিঙ্কু দাস আর মন বিকাশ বরগোহাঁয়ের সহযোগত ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।